फ्रेंड्स एटिया मैं बनाबले लैसु बानाना केक तार कारणे दुटा कल लैसु एक कप चेनी लैसु और एक कपतके अकमान कम रिफाइन ऑयल लै लैसु एटिया आमी कल केटा मिक्सित दी गुड़ी करि लम तार कारणे कलबुर एनेदरे काटि लैसु याते चेनी खिनी और रिफाइन ऑयल खिनिও দি লম गुटेखिनि ভালদৰে মিক্সিত গুড়ি কৰি লোৱা হৈ গল এনে ধৰণৰ হ'ব মিশ্ৰণটো এতিয়া ইয়াতে মই এক কাপ আটা ব্যৱহাৰ কৰিছো ময়দাও দিব পাৰে কিন্তু আটা দিলে অলপ হেলদি হয় এই কাৰণে মই আটা ব্যৱহাৰ কৰিছো এনেদৰে অলপ সময় মিক্স কৰি লোৱাৰ পাছত মই বেকিং পাউডাৰ অলপ আৰু বেকিং সোডা অলপ দিলম आधा कप मान गाखिर जोग करि लम अलप अलपকৈ गाखिरखिनि দি লম बेकिंग पाउडर और बेकिंग सोडा खिनि दी और एबार मिक्स करि लम मोर मिश्रणটো एने धৰণৰ হৈছে खूब बेसी पातल बा गाঢ় হোৱা নাই এতিয়া এটা বাটিত মই অলপ ৰিফাইন অয়েল মছি লৈছো এনেদৰে তাত এখন পেপাৰ দিলম আৰু ইয়াতে মই মিশ্ৰণখিনি দিলম এতিয়া মই এখন কেৰাহী অলপ প্ৰিহিট কৰি ৰাখিছিলো তাত বাটিটো এনেদৰে দিলম আৰু এখন ঢাকন লগাই দিম এনেদৰে 45 মিনিট মান ৰখাৰ পিছত মোৰ বানানা কেক ৰেডি হৈ গল খাবলৈ বৰ টেস্টি হৈছিল যদি ভিডিওটো চাই ভাল পায় লাইক কমেন্ট আৰু সাবস্ক্ৰাইব কৰি দিব ধন্যবাদ